ঘৰটোৰ ভিতৰখনত সোমাই থাকিবলৈ অকলশৰীয়া তৰাজনীৰ বেয়া লাগিল তাই চোতাললৈ ওলাই আহিল আকাশ কলা ডাৱৰে ঢাকি পেলাইছে এটা গপ গপনি উঠিছে বৰ বৰষুণ আহিবলৈ আৰু বেছি পৰ নাই তাই আহি চোতালৰ আগৰ নাৰ্জী ফুল দুজোপাৰ ওচৰত ৰলহি ফুল দুজোপা জহি শুকাই গৈছে শুকাই কলা পৰি যোৱা কেইপাহমান ফুল ঠাৰিতে লাগি আছে তাই খৰুজমুখীজোপালৈ চালে ৰাতিপুৱা এপাহ খৰুজমুখী ফুলিছিল এতিয়া বেলি লহিয়াই অহাৰ লগে লগে ফুল পাহোঁ ঘূৰি পশ্চিমুৱা হৈছে বেলিটো ঢাকি ৰখাৰ কাৰণে ফুলপাহ কিছু ম্লান পৰিছে কিন্তু ফুলপাহৰ পাহিবোৰ সজীৱ হৈ আছে কিছু পোহৰ একেথৰে চাই ফুলপাহলৈ চাই থাকি তাইৰ ভিতৰলৈ গুচি আহিল এবাৰ আকাশৰ ফালে চালে আকাশত প্ৰলয়ৰ আগজাননী গৰু ম'হকেইটা লৈ গুলচ সিপৰীয়া গাঁৱৰ সিমূৰ পালেগৈ জ্বৰধৰ ঘৰৰ ফালে বহুত ওখ তাত কোনোদিন পানী উঠাৰ ভয় নাই নৈত বান অহাৰ সম্পূৰ্ণ সম্ভাৱনা অৱশ্যে তাৰ ঘৰটোক নুচুব পাৰে কিন্তু বান আহিলে গৰু ম'হ উটাই নিয়াৰ ভয় নহ'লেও খোৱা বোৱাত গৰু ম'হ কেইটাই বৰ কষ্ট পাব বান্ধ নাহিলে সি দুই এদিনতে গৰুকেইটা লৈ যাবহি গুলজ ঘৰলৈ কোবাকোবিকৈ ঘূৰিছিল হঠাৎ চন্দ্ৰক লগ পাই গ'ল সিও কোবাকোবিকৈ আহিছে চন্দ্ৰ ক'ৰ পৰা আহিলি চন্দ্ৰ ৰ'ল আহি আছোঁ টাউনৰ পৰা তাতে খবৰ পালোঁ ধনশিৰিত ফ্লাড হৈছে বুলি ওপৰৰ ফালে বৰ ডাঙৰ বান্ধ হৈছে আমাৰ ইয়াতো নহ'বৰ কথা নাই ৰিলিফৰ দিহা কৰিব লাগে তহঁতে ভালেকালে পালেহি নহয় অঁ পালোঁহি কোনোমতে আমি ৰাইজে আজি ভেটা এটা মাৰিলোঁ এতিয়ালৈকে ৰুইছে পিছে ডাঙৰ বৰষুণ হ'বলৈ হ'লে ৰোৱাৰ আশা নাই আকাশখন দেখা নাই জানো বৰষুণ পাইহিয়ে লাগে তই ইয়ালৈ কেলৈ আহিছিলি গৰু মোক এটা থলোহি বান্ধ উঠিলে আৰু কাক কোনে চাব বাৰু ন' টাইম কথা পাতিবৰ সময় নাই মই টাউনত এছ ডি অ'ক কৈ আহিছোঁ ৰিলিফ পঠিয়াবৰ কাৰণে ইয়াতো এটা ৰিলিফ কমিটি কৰিব লাগিব যদিহে বানপানী হয় ভঁৰালততো ধান আছে নহয় অঁ আছে অলপ মানুহ বাচিবি ধানকেইটা ৰক্ষা কৰিবৰ দিহাকৰ বিপদ আহিছে ধন ধান সকলোৰে দৰকাৰ হ'ব বাৰু চিন্তা নকৰিবি মই যাওঁ আমাক বেগেতে নাপায় তেওঁ বুলি তই খবৰ ৰাখিবি গুলছে ক'লে অঁ ৰাখিম ৰাখিম তহঁতে ধান মুঠি চাঙলৈ তুলগৈ মই ঘাটৰ পৰা বছৰেটৰ নাও লৈ আহিম পাৰিলে তইও ৰিলিফৰ কামত ওলাবি কৈ কৈ চন্দ্ৰ গ'লগৈ তাৰ ৰবৰ সময় নাই ধনশিৰিত বান্ধ আহিছে আকাশত কলা মেঘ বানপানীত উটি গ'লেও মই বচিৰতৰ নাৱত নুঠোঁ গুলচে নিজকে ক'লে কপাহীক যিদৰে সি আজি ঘৃণা কৰে বচিৰতকো সি আজি ঘৃণা কৰে গুলচ লাহে লাহে ঘৰলৈ গুচি আহিল চোতালৰ আগত সি অলপ বৰ ৰ'ল হঠাৎ তাৰো সুৰজমুখী পাহত চকু পৰিল সমাগত সন্ধিয়াৰ গ্লানিমা লাগি ফুলপাহ আগতকৈ জয় পৰি গৈছে অকণমান পৰ ফুলপাহৰ ফালে চাই থাকি সি আকৌ নৈ পাৰৰ ফালে খোজ ল'লে তেতিয়া খাজ গঢ়ি আহিছে মেঘ ঢকা আকাশখন আৰু তললৈ নামি আহিছে কিবা এটা ভয়ত যেন ৰোৱনীৰ ৰোৱাবোৰো জয় পৰি গৈছে সি গৈ গৈ নৈ পাৰত পালেগৈ আৰু বাউলি হৈ নাচি অহা ধনশিৰিৰ বলীয়া সোঁতটোৰ ফালে চালে তাৰ চকু দুটা বাছপাকুল হৈ আহিল গঁৰা ওপৰে পাৰ হ'বলৈ নৈৰ পানীৰ আৰু চাৰি আঙুল মানহে আছে অসহায় বিমৰ্শতা ৰাখি লাহে লাহে ঘৰৰ ফালে খোজ ল'লে এবাৰ বৰ কৰুণভাৱে তাৰ মাটিকেইদাৰলৈ চালে কিছুপৰ চায়ে থাকিল তাৰ পাছত লাহে লাহে উদ্ভ্ৰান্তভাৱে ঘৰলৈ আগবাঢ়িল কপাহী পেহীটি নেকি কলৈ যাও চন্দ্ৰই সুধিলে কপাহীয়ে মূৰ তুলি চাৰে আবেলি বেলিকা ইফালে ক'লৈ যাও তই ক'ৰ পৰা আহিলি টাউনৰ পৰা কোনফালে যাবলৈ আহিলি মোক ঘৰৰ পৰা খেদাই দিছে খেদাই দিছে কোনেও গোলছে ধেমালিখন নকৰিবি বৰ বৰষুণ আনো আনো এইখন কি ধেমালি কৰিছ সঁচাকৈ কচোন কি হৈছে সঁচাকৈয়ে কৈছোঁ গোলাঘাটৰ পৰা আহোঁতে চাগৈ চেনীয়ে লগালে কালিৰ পৰা মাত বোল নাই আজি কথা এষাৰ সুধিলতে হালোৱা এচাৰেৰে কোবাই খেদাই দিছে কি গুলচ এনেকুৱা হ'লনে চেনীয়েনো কি লগালে ইফালে সিফালে চাই কপাহীয়ে ক'লে কথাটো হওঁতে আনে নেজানিছিল চেনীয়ে কেনেবাকৈ জানে হ'ব পায় কি কথা নোৱাৰোঁ বচিৰতৰ কথা বচিৰতৰ কথা বছিৰটাৰ আকৌ কি কথা তাৰ কাৰণেই জানো মই নাহৰৰ পৰা খেদা খোৱা নাছিলোঁ পিছে কি হ'ল চন্দ্ৰ অলপ অধৈৰ্য হৈছিল বছৰেটক আকৌ আমাৰ ঘৰলৈ অহা দেখিলে নহয় পিছে চন্দ্ৰই কপাহীৰ মুখলৈ পোনপুটীয়াকৈ চালে খেপ ঢুকি অসহায়ভাৱে কপাহীয়ে ক'লে কোনোবাই কিবা লগাব পায় বচিৰত মানে এই বচিৰত চন্দ্ৰই কপাহীৰ মুখলৈ চালে কপাহীয়ে তল মূৰ কৰিলে হঠাৎ যেন চন্দ্ৰৰ চকুৰ আগত বহুত কথা স্পষ্ট হৈ উঠিল সি সুধিলে সি আহিলে কি হ'ল পিছে কোনোবাই সেই কথা গুলচক লগালে আগৰ সকলো কথাৰ বুজ পায় সি খঙতে একো নাই হৈ ফুৰিছে চিনিয়েই তাক ক'ব পাৰি চন্দ্ৰই এবাৰ আকাশখনৰ ফালে চালে তাৰপাছত শান্তভাৱে ক'লে ময়ো তোক ভালেমান দিনৰ পৰা কথা এষাৰ কওঁ কওঁ কৰি আছিলোঁ ডোণ্ট পাইণ্ট গুলচে তৰাকে বিয়া কৰাম বুলি আগৰে পৰা ভাবিছিল পিছে মাজতে খেলিমেলিখন লাগিল এতিয়াও যদি তই বেয়া নাপাওঁ তই বছিৰতৰ লগতে যাগৈ সি কিজানি তোৰ কাৰণেই বিয়া বাৰ নকৰাকৈ থাকিল গুলচত থাকক বৰষুণ ডাঙৰ ডাঙৰ টোপাল পৰিবলৈ আৰম্ভ কৰিলে চন্দ্ৰই ব্যস্ত হৈ ক'লে বাৰু পিছত যি কৰক কৰিবি এতিয়া আহ বৰষুণ আহিলেই ঘাটত কিজানি বছিয়ঁতৰ নাও থাকিব পায় আমি পাৰ হৈ যাওঁ বেগতে কপাহীয়ে এবাৰ অহা ভাতটোৰ ফালে সতৃষ্ণ চকুৰে ঘূৰি চালে তাৰ পাছত একো নকৈ চন্দ্ৰৰ পিছে পিছে ভেগা ভেগি কৰি ঘাটৰ ফালে খোজ ল'লে চন্দ্ৰই ক'লে ন' এফ্ৰেড মই চব ঠিক কৰি দিম গোলচেটোক মাৰিলে বাৰু আই চেল চি তই বেজাৰ নকৰিবি এভৰিথিং অল ৰাইট চব ঠিক হৈ যাব হৰ হৰে অহা বৰষুণ জাকৰ শব্দত চন্দ্ৰই আৰু কি কৈছে নুশুনা হ'ল দুয়ো আগবাঢ়িল গভীৰ ৰাতি আন্ধাৰ ভয়াল ৰাতি আকাশৰ বুকু ভাগি আহিছে বতাহৰ অভিৰাম সু শুৱনি বজ্ৰপাতৰ বুকু কোপোৱা গড়জনী আৰু মাজে মাজে চকু চাত মৰা বিজুলীৰ চমকনি প্ৰলয় নামিছে ধনশিৰিয়ে পাৰ ভাঙিছে বানৰ বাউলি সূত গৰা ভাঙি ফেটা ভাঙি সাপৰ দৰে আন্ধাৰৰ মাজে মাজে চাৰিওফালে বিয়পি পৰিছে নৈৰ সূতৰ ভয়াৱহ কাউ কাউ শব্দই বিপন্ন ধৰিত্ৰীৰ কান্দোনৰ দৰে আৰ্্তনাৰৰ সৃষ্টি কৰিছে প্ৰচণ্ড দুৰ্বাৰ গতিৰে ধনশীৰে বাউলি চুলি মেলি আপোন মনে এফালৰ পৰা শিলডোল খহাই আনিছে দূৰণিত বনৰীয়া জন্তুবোৰ আৰ্টচৰে চিঞৰিছে সজালি ধৰা ধাননি পথাৰবোৰে ৰাউ চিজুলি কান্দিছে হৰ হৰণি গড় গৰণি চি চিঞ পৃথিৱীৰ ভয়াৰ্তনী নাট কাৰো মাত ক'তো নুশুনি চাকিটো জ্বলাই ৰাখিবৰ কেইবাবাৰো চেষ্টা কৰিও তৰাই নোৱাৰিলে নুমাই নুমাই যায় আকাশ পৃথিৱী জোৰা আন্ধাৰ গলা অজগৰটোৱে সকলো গিৰি পেলাইছে নিৰন্ধ আন্ধাৰ দুপৰ ৰাতি বাহিৰত ধনখিৰিৰ বলিয়াবান গাৰুত মূৰগুজি গুলচ পৰি আছিল তাৰ মনৰ মাজত এজাৰ দুৰ্ভুদ্ধ চিন্তা লাহে লাহে তৰা আহি তাৰ ওচৰত ৰ'লহি গম পাই গুলচ বিচনাখনৰ একাষলৈ গ'ল ইমান বতাহ বৰষুণ আহিছে মাহীটীজনী জানো ক'ত আছেগৈ তৰাই ক'লে গুলচে একোনে মাতিলে কিছু বৰ বাহিৰৰ বান বৰষুণৰ শোশুৱনিৰ ফালে কাণ দি থাকি তৰাই আকৌ ক'লে আজিনো কি হ'ল মাহীটি কিমান গালি খপনি মাৰ ধৰ কৰিলা কেলৈ গুলচে তৰাৰ হাত এখন বিচাৰি নিজৰ হাতৰ মাজত ল'লে আৰু আৰ্দ্ৰমাতেৰে লাহে লাহে ক'লে তই একো নেজান তৰা সেইবোৰ বহুত কথা তৰাই গুলচৰ গাত মৰমেৰে হাত ফুৰাই দিব ধৰিলে কি কথানো এবেলিটোক চফিয়তৰ অঁকৰালৈ দিয়াৰ ফান্দি কৰিছিল এইবেলি আকৌ তীখৰলৈ দিয়াৰ বুদ্ধি কৰিছিল সেইবোৰ তই ক'ব নোৱাৰ তৰাই গোলচৰ কাষ চাপি তাৰ চুলিৰ মাজত আঙুলি বুলাই বুলাই ক'লে পিছে কিনো হ'ল সেইবুলি আৰু মাৰ ধৰ কৰিব লাগেনে মোৰো বেয়া লাগিছে আজি বৰ খং উঠি গ'ল কেলেই জানো তই বেয়া পাইছ নেকি তোৰলৈ যদি মৰম আছে মাহীয়ে গুচি আহিব তই চিন্তা নকৰিবি তৰা বিচনাত উঠি বহিল তাই একো নক'লে দূৰত বানে গৰা সহাইছে পৃথিৱীৰ বুকুত আকাশ ভাগি পৰিছে মাজৰাতিৰে বতাহজাক বলিয়া হৈ ক'ৰবালৈ শুশুৱাই উৰি গৈছে কিছুপৰ সেইফালে কান্দি থাকি গুলছে ক'লে ধনশিৰিৰ ভেটা ভাঙি আহিছে শুনিছনে বানে আমাৰ পথাৰবোৰ বুঢ়াই পেলাব চিন্তিতভাৱে তৰাই ক'লে নৈত যেতিয়া বান আহে মানুহে ভেটি ৰাখিব নোৱাৰে গুলছে ক'লে ঘৰৰ ছালত বৰষুণৰ অবিৰাম জ্বৰ্জৰ শব্দ দূৰণিত বানৰ শোঁ শুৱনি কুকুৱী লাহে লাহে গুলছৰ বুকুৰ কাষতে তৰাই শুই পৰিল ভয় লাগিছে নেকি তাইক গাৰ কাষলৈ চপাই আনি গুলছে সুধিলে একো নকৈ তাই গুলচৰ বুকুৰ মাজত মূৰটো সোমোৱাই দিলে আৰু তোক মোৰ বুকুৰ মাজৰ পৰা কোনেও কাঢ়ি নিব নোৱাৰে তৰাক বুকুৰ মাজত খাবি লৈ গুলচে ক'লে বান যেতিয়া আহে কোনেও ভেটি ৰাখিব নোৱাৰে তৰাক বুকুৰ মাজত লৈ গুলচে ক'লে বান আহিছে এই বছৰৰ খেতিটো গ'ল আৰু মাহীয়েৰাও গ'ল সকলো গ'ল যাওক তই আছ তৰাই নিবিড়ভাৱে গুলচক খাবতি ধৰিলে তাইৰ নিঃশংক নিশ্বাসত সেমেকা ৰাতিটো তপথ হৈ উঠিল গুলচে শান্তভাৱে ক'লে তই আছ তই মোৰ সকলো ইমান ডাঙৰ সঁচা কথা এষাৰ মই কোনোদিন কাকো কোৱা নাই গুলচে ভাবিলে ন ভাঙতি মাটিৰ ওপৰত বান নামি আহিছে ধনখিৰিৰ সুদৰ উত্তাল গতি নৈৰ সুত নৰয় গতিশীল নদী ৰাতিৰ সূৰজমুখীয়ে পোহৰৰ অন্েষণ কৰে জীৱন গতিশীল তৰা তৰাই নেমাতে তৰাক বুকুৰ মাজত লৈ গুলচে ভাবিলে বান আহিছে যদিও আমাৰ ঘৰটো উটাই নিনি আমাৰ ঘৰৰ ভেটি বহুত ওখ জ্বৰ জ্বৰ চম চম বৰষুণৰ গভীৰ শব্দ এই শব্দৰে সিপাৰে কোনো পৃথিৱী নাই আৰু গভীৰ আৰু নিবিড়ভাৱে তৰাই গুলচক বুকুৰ কাষলৈ টানি ল'লে তয়েই মোৰ ঘৰ মোৰ পথাৰ মোৰ সকলো পৃথিৱীৰ তপত বুকুলৈ সিক্ত আকাশ নামি আহিছে ধনশিৰে গৰা খহাইছে ন ভাঙতি মাটিৰ ওপৰলৈ ভদিয়া বানে নতুন পলস লৈ আহিছে তেতিয়া হয়তো চন্দ্ৰই ৰিলিফৰ চিন্তা কৰিছিল ক'ৰবাত পূজা কৰে বহি হয়তো কোনোবাই কপাহিক্ষান্তনা দিছিল বাৰিষা বান আহিছে যাব কিহৰ ভয়